আজি ঘৰতে অলপ পেলনীয়া মানে অলাগতিয়াল বস্তু দুটামান আছিলে, তাৰে ভাবিছোঁ দুটামান ভিডিঅ' বনাম বুলি। এয়া মই ঘৰতে মোৰ আগৰ DIY আছিলে, তাৰে বাস্কেটৰ পৰা খুলি ৰছী কেইডাল ল'লোঁ। মানে কম বাজেটত যিটো বস্তু বনাব পাৰি আৰু ৰছী কেইডালো মোৰ ফ্ৰীতে পালোঁ। তাৰপিছত আপোনাৰ এই ট্ৰে দুখন আছিলে মোৰ, ঠিক পুৰণা নহয় আৰু নতুন ট্ৰে হয়, কিন্তু আইডিয়াটো দেখুৱাবৰ কাৰণে নতুন ট্ৰে দুখনকে মই ইউজ কৰিলোঁ। তেনেকৈ যদি আপোনালোকৰ পুৰণা ফাটা বা এনেকুৱা কিবা আছে, ট্ৰে আছে, এনেকৈ বনাই চাব পাৰে ঘৰত। কিছু আইডিয়া পাব আৰু ভিডিঅ'টো চাই থাকক শেষলৈকে। এইটো মই ট্ৰে দুখন ফুটা চাৰিওফালে 4টা ফুটা কৰি মই মানে ৰছী কেইডাল গাঁঠি মাৰি এনেকৈ ভৰাই লৈছোঁ। এনেকৈ টাইটকৈ তলৰ গাঁঠিটো দিব। তাৰপিছত এইখন ট্ৰেও মই তেনেকৈ গাঁঠি কৰি মই লগাই দিম। ঠিক এনেদৰে বনাই আপোনাৰ চিলিঙতো ওলোমাব পাৰে, নহবা ৱালতো দিব পাৰে। তেনেকৈ মই এমেজনৰ পৰা হুক আনিছিলোঁ, সেয়াকে মই ষ্টিকাৰ হিচাপে টাইটকৈ ৱালত লগাই দিম। দি পেলাই এইকেইটা যিকোনো ষ্ট'ৰ কৰিব পাৰে, কাপোৰ থ'ব পাৰে বা অন্য বস্তু থ'ব পাৰে। তাৰে কিছু আইডিয়া দিলোঁ মই। আৰু এইটো আপেল মানে বল আছিলে, এইটো নতুনেই হয়, কিন্তু এইটো ইমান এটা ইউজফুল নহয়, সেইকাৰণে ভাবিছোঁ এইটো এটা মই বনাই দিওঁ। এইটো আপোনাৰ ৱেৰখিনিও আছিলে য়েল্ল' কালাৰৰ, গতিকে ছেম কালাৰ হৈ গ'ল দুইটা। আৰু এই দুইটা মই সজোৱা বস্তু কিছু ৰাখিব পাৰিম ৱালত, ৱাল হেংগিং টাইপৰ। ৱাল হেংগিং কৰি পেলাই আপুনি যিকোনো পুৰণা বস্তু থাকিলে, বাতি হওক, আপোনাৰ টেমা হওক, তেনেকৈ আপুনি এনেকৈ বনাই ল'ব পাৰে। গতিকে কম বাজেটত, কম খৰচত আপুনি ঘৰতে কিছু বস্তু এনেই পৰি থাকে, সেইবিলাকৰ পৰা আপুনি এনেকৈ আইডিয়া লৈ নিজৰ, যদি আপোনাৰ ইচ্ছা থাকে, আপুনি তেনেকৈ বহুত কিছু আইডিয়া নিজৰ মনলৈ আহি থাকিব। আৰু মনৰ আগ্ৰহটোৱে হ'ল মেইন কথা। আগ্ৰহ থাকিলে আপোনাৰ আইডিয়াবোৰো নিজে নিজে আহি থাকে। এয়া মই এনেকৈ ৱেৰকেইডাল সমানে দুভাগ কৰি দুইফালে টাইটকৈ গাঁঠি দি দিছোঁ। গাঁঠিকেইটা দিলে যাতে ওপৰতো তললৈ নামি নাহে আৰু। এয়া মোৰ দুটা বিন্ধা কৰি লৈছোঁ। বিন্ধাকেইটা আপোনাৰ গৰম কটাৰী দি পেলাই গেছত এনেকৈ ফুটা কৰি ল'ব। লৈ পেলাই আপুনি তেনেকৈ ৱেৰকেইডাল ভৰাই দিছোঁ। দি এয়া মই দুইফালে দুটা দুটা গাঁঠি দি দিম। গাঁঠি দিলে যাতে বস্তুটো মজবুত হৈ ওলাই নাযায় আৰু। এনেকৈ গাঁঠি দি লৈছোঁ। তাৰপিছত দুইটা মানে বাতি ওপৰতো মই তেনেকৈ গাঁঠি মাৰি জইন কৰি দিম। মানুহৰ সদায় আগ্ৰহ থাকিব লাগে, বিশেষকৈ মহিলাসকলে যদি বহুত ঘৰত, পাকঘৰতে বহুত কিছু বস্তু ওলাই যায়, তেনেকৈ অলাগতিয়াল বস্তু যিটো আপুনি এনেই জমা কৰি থৈ দিছে, সেইবিলাকো কিছু কামত লগাব পাৰে। এতিয়া মই ওপৰতো গাঁঠি আছোঁ। ৱাল হেংগিং টাইপত থৈ দিলে আপুনি ফুলৰ টাব থ'ব পাৰে, মানে আৰ্টিফিচিয়েল ফুল সজাই থ'ব পাৰে, নতুবা অন্য কিবা সৰু সুৰা লিপষ্টিক, নেইল পলিচ, এনেকুৱা ধৰণৰ কিছু বস্তু থ'ব পাৰে, বা কলগেট, ব্ৰাছ চ্ৰাছ থ'ব পাৰে। কিছু এনেকুৱা বস্তু বা পাৰফিউম চাৰফিউম থ'ব পাৰে, দেখিব ভাল লাগে আৰু ৱাল হেংগিং টাইপত সজাই থ'লে। তেনেকৈ আপুনি ৰাখিবচোন বনাই পেলাই। যিকোনো মানে অলাগতিয়াল টেমা টুমা এইবিলাক পাকঘৰত পৰিয়ে থাকে, তাৰে বনাবলৈ চেষ্টা কৰিব, নিশ্চয় কিছু কামত আহিব। এয়া মই ৱালত গাঁঠি দিলোঁ, ইমান ধুনীয়া লাগিছে, সঁচাকৈ বহুত ধুনীয়া হৈছে। মই এটা
মানি প্লাণ্টৰ দি দিলোঁ বটল, তাৰপিছত ওপৰত লতা ফুলৰ আৰ্টিফিচিয়েল ফুল দি দিলোঁ। ইমান ধুনীয়া লাগিছে। এইটো মই এমেজনৰ পৰা পিন আনিছিলোঁ। এইকেইটা ষ্টিকাৰ টাইপৰ, এনেকৈ ষ্টিকাৰ টাইপৰ লগাই দিব লাগে মেজাৰমেণ্ট কৰি, য'ত আপোনাৰ সুবিধা হয় তাতে এনেকৈ লগাই দিব। দি মই যিখন ট্ৰে বনাইছিলোঁ সেই ট্ৰে দুখন ইয়াতে মই ওলোমাই দিম। মই এনেই এটা আইডিয়া দি কাপোৰ থোৱা দেখাইছোঁ, আপুনি কাপোৰ থ'ব পাৰে, আপুনি অন্য টেমা টোমা বটল চটল থ'ব পাৰে বা কিতাপ থ'ব পাৰে, সেইটো আপোনাৰ নিজৰ খুচি আৰু। জাষ্ট এটা মই আভাসহে দিছোঁ, গতিকে তেনেকৈ বনাই চাবচোন। বহুতৰ ঘৰত অকণমান ফটা ট্ৰে বা অলপমান এনেকুৱা কাৰ্টুন তেনেকুৱা থাকে, এনেকৈ বনাই ল'ব ৰছীৰে। মোৰ এইবিলাক অলাগতিয়াল বেগ তেনে পৰি য'তে ত'তে পৰি আছে, সেইকাৰণে ভাবিছোঁ এনেকৈ কোণাতে থৈ দিম বুলি। গতিকে ভিডিঅ'টো কেনেকুৱা পালে নিশ্চয় কমেণ্ট কৰি জনাব।